লাকাই আগবহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আপ সমঝোতা নেহি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক পেপার বোট আমরস গ্লুকোভিটা ওআরএসি জুনিয়র হরলিক ইন্ডিকা ইজি হেয়ার কালার আর গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। ভোলা ডাঙৰীয়াটো আপোনাৰ টেবুল পাৰ্টনাৰো আছিল। কোন কাৰ টেবুল পাৰ্টনাৰ? ভোলা ডাঙৰীয়া যে ছাৰৰ টেবুল পাৰ্টনাৰ আছিল তাকে ক'লো। কিনো যাটা কথাবোৰ কৈ থাকে হুকা ধৰা। মই গোটা ডক্ৰী কান্দছো, কান্দি কান্দি মুৰিটা গোটা চকু পানী নহা হ'ল। মনটো মোৰ মস্ত পাতলা লাগছি হে। আপুনিও নাকান্দে কিয়ে? কান্দছো দুখোনে। ফুচকে কান্দে ফুটকে ফিট হয়ে এনেকে হবান নহয়। মই মোটামুটি এটা কথা চিঞৰ যে ভোলা আৰু উভতি আহিব নোৱাৰে। এহ এনে কথা নকব হে চুতীয়া, কথাটো কিবা ভাবিলেই বেয়া লাগে। মোক যে পাপে চোৱা কামবোৰ কয়ে। বৌখুৰা, এখেতৰ কথা শুনি আপুনি গুচি নাযাব দিয়ক। মানে মাৰা কথা শুনি জহলি মই কেনেবাই গুচি গেলো। তোমাৰ মহতহে মই ইয়াতে আছো। য কি হব বাই? কবাই বাৰা নাই কি হব। ঘৰখনৰ মুখত দেখি চাবা নৰা হৈছি, কেৰ পাইহে চিন্তাত ফেলছি। তোমাৰ ফোনটোই দি এটা ফোন লগিয়ে দিয়াচোন মণ্ডলনী। অকৰা, এইটো মোৰ ফ্ৰী চিম দা। এতে নাম্বাৰটো লেখা আছে, কেৰ পা বুলি গম পাবা দে। ৰিং হৈছে ৰবা, ধৰা। অকতে বাপা, কি হে ধৰাই নাই দেখোন, ফোনটো বাজিহে আছে। ধৰব দা, এ আটাই গেল যাওঁ। মেছেজ এটা দিওঁ দা। কি দিবা? পেহীক এটা ফোন কৰিবা, হেনকে এটা মেছেজ দিওঁ। ও হেগলা তুমি দিবা জান? আই মেছেজ দিবা নাজনো না। এ হলদা, মেছেজ লেখবা ধৰোঁতে ফোন আহিল। কাৰ বা ফোন? আননোন নাম্বাৰ। হেল্ল' হেল্ল', হাও শুনা শুনা নাপৈ দেখোন হা, নেটৱৰ্কৰ প্ৰব্লেম নেকি? হেল্ল' হেল্ল', হে কোনিনো? হব দে, নাকান্দু দে, চিন্তাত ফেল চাই। ভোলাৰ কিবা খবৰ পাইছা? ৰেৱতী বৌ আৰু মালতী দৰে অৱস্থা নহৈছি, তই ক'ত আছায়ে? হব দে, গা বাছে চলবি, মাক ফোন কৰছা না, কৰবি এটা। মায়ৰ প্ৰেচাৰ উঠাহেন হৈছি, মায়ে ববিতা হাৰ লগুন দেনিত আছে। বুনাজি বুনাৰ আপা লগুন দেনিতে। হব দে বাপা, হব দে ৰাখ। হে বুঢ়া বাসুদেউ, সকলোকে কুশলে ৰাখা। গতিকে হাতে পাছে চিন্তা কৰি ৰাতিটো তাবিজৰ ঘৰতে থাকিলো দা। ইয়ে ৰাম, আপুনি আকৌ কিয় পলাই ফুৰিছে? অ নৰ, অ আকৌ ক'ব নৰ, অ ভোলা কেৰপাক লগে দা বুলি মোক সিহঁতে সন্দেহ কৰিব পাৰে। সিগলাখেন কু চিন্তা কৰি আপুনি মিছাও টেনচন ল'ব নালাগে দিয়ক। অ আকৌ ক'ব নৰ, ঐ নিংনি নাজনে মেকুৰী ক'ত চুপি বহি থাকে? ঐ হেৰিয়াই, এই ভোলাৰ মাক আৰু ঘৈণীয়াকে বৰ দুখ কৰি আছে নেকি হা?
খুড়ির নিজের পুতে মালতীর মরদ নহা হয়েছে দুঃখ করে নাটকি হুক করে থাকো মনে মনে থাকাই ভাল মই বুঝে বাপাক কিবা এটা সুধি আছো মই উপরাপরিকে মার দি মোক কে ডিস্টার্ব করতে হয় বল শুই দে মালতী ডাঙরিয়ানী মুখ ফেলে চাব নোয়া অবস্থা হয়েছে কি হয়েছে মালতী ডাঙরিয়ানী শুনার লগে লগে মূর ছাগল তা অকমান পিছতে খুই দিও মূর ছাগল পেছা উঠি তেল পানি দি কোনো মতেহে রাখি থকা হয়েছে মালতী ডাঙরিয়ানী চকু কানি কানি একেবারে ফুলি গেছে মুঠতে দুইরে মুখ ফেলে চাব নোয়ার অবস্থা হয়েছে নাচাওঁ দা ভাল কি দিয় মুখ মুখাই দৌড়ে মুখ নাচাওঁ দা এটা তুমি জল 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 দুখৰ মাজতো সুধু ৰব এই দুদিনটো আপোনাৰ হাত টানাটানি কৰা নাই বাবা চিন্তা মোৰ হাতে টানছি না মোৰে টানছি আকৌ গম পোৱা নাই এ মাই বুঢ়া বাসুদেউৰ কৃপাত এনেকে পাহৰি থাকিলে ভাল হ'ব দক কি হে হাত ভৰি টানাটানি কৰি থাকিলেও থাকক আপুনি গম নাপালিয়ে হ'ল মই মৰি যাওঁগে মাই কোনো কথা নাই মুঠতে বাবাই ঘৰক ঘূৰি আহিবা লাগে বাবা ঘৰক ঘূৰি আহিলি তাৰ মুখখন দেখা পালি মোক জীয়া তোক জীয়াতে চিতাত তুলি দিলিও কোনো কথা নাই সেগলা কথা নকবোহে মাই আমাৰ খুব বেয়া দিন চলছি মাই দিয়াৰ কি হ'ব কি নহ'ব চব মই বুঢ়া বাসুদেউ চৰণত খপি দিছোঁ কথা হ'ল কালি পেৰে মই ইঘৰে সিঘৰে বেলেগৰ ঘৰক কাম কৰিব যাব লাগিব আপোনাৰ হাত ভৰি টানাটানি কৰা নাটকখন খেয়ে গলিয়ে ৰক্ষা পৰোঁ ৰাতি দুনা কথা লৈ দিয়াক আশ্ৰয় দিছ হওক দিয়ক বিপদত পৰা মানুহ তোনাগতে আগৰ কথাগিলা পাহৰি যোৱা হাফিজৰ বিষয়ে কথা লৈ ইমান কুৎসা ৰচনা কৰে হাফিজে এগলা পাহৰি গেল চব মনত আছে দিয়ক তেনেহলি বিপদত পৰা মানুহক সহায় নকৰিলি আল্লাই গুণা ধৰে এ নহয় দে তোনা লাগাতকৈ অলপ বেছি সহজ ইমান সহজলি ভূঞা কি কৰিব আমাৰ এখেতক জানেইচোন হেনাই আপুনি বহক মই চাহ কৰোঁ দিয়ক যা যোৱাকালি ভোলাহঁতৰ ঘৰত তাৰ বিপদ হ'ল তই তাতে থাকিলি সংগ দিলি সদায় তাত থাকিলে নহ'ব নহয় আজিৰ পৰা সকলো দায়িত্ব শেষ মানুহ সদায় প্ৰেক্টিকেল হ'ব লাগে আজিৰ পৰা নিজৰ নিজৰ দায়িত্ব হাজা হওক অন্তৰখনে কান্দি আছে এনে অন্তৰখন অ' কি কৈছ হা ভল বজাৰখন কৰি দিওঁ আচ্ছা এই এটা কথা ক'ব আহিলোঁ ৰবা নকলি মোৰ পাপ হ'ব অ' ভলাই মোক লাগালপ দিনৰে পৰাই তাৰ ইনকামৰ 100-200 টকা মোৰ তাতে জমা থৈছে কালি হিচাপ কৰি দেখিলোঁ অ' 20,300 টকা বেছি আছে আমাৰ বাবাৰ টকা ঠিকি কিহে দোস্তি এই নক'ব আৰু বুজিছা এইজনীক লৈ উপায় নাইকিয়া হৈছে এইজনীৰ অন্তৰ্ঘন একেবাৰে কোমলহে এই লোকৰ দুখ দেখিলে গোটেইজনী একেবাৰে পমি যায় নিজৰ দুখৰ কথাটো বাদেই দিয়া এই আনৰ দুখৰ কথা ভাবিয়েই কান্দি থাকে মুঠতে সেই পৰৰ দুখত দুখী আৰু পৰৰ সুখত সুখী হোৱাটোৱেই এই স্বভাৱ হয় হয় আপুনি যিদিনাখন কৈছিল বাইদেউ কেঞ্চাৰ খুব কম দিনৰ আলহী মই বৰ অকলশৰীয়া হৈ গ'লোঁ মোৰ কলিজাটো যেনেকেহে কপিল তাৰ ফলতেই মই মিড ডে মিলৰ আন্ধনিৰ পৰা হেডমাষ্টৰণী হ'লোঁ হেৰা দোস্তি তোমালোকৰ সম্বন্ধটো অন্তৰাল প্ৰেমলতাৰ কিন্তু চৰম ত্যাগ আৰু প্ৰেমৰ নিদৰ্শন আছে হেই হে আছে আছে তাইৰ নিদৰ্শন আৰু মোৰ চেহেৰাটো সুদৰ্শন মুঠতে সাথে পাছে মিলি পাৰ হ'লগৈ বুজিছা কি ক'লে একোডাল নুবুজিলোঁ ঐ প্ৰেমলতা মই বুজাই দিছোঁ ৰ আচ্ছা ক'লৈ গৈ আছো নহয় ঘৰলৈ ঘৰলৈ এই বল বল ঘৰতে ভৰি মই ভালকৈ বুজাই দিম ঔৰা দোস্তি এই বেছিকৈ বুজাবলৈ হ'লে আকৌ চাহবা ঔৰা চাহ একাপ খৰচ হ'ব বুলি ভয় কৰিছা নেকি তাকো বিনা চেনী চাহে
বলা ও বাইদ, নিজৰ দেহাটো চাব, মুখত দেখি চাবা নোৱাৰা হৈছে। পুত্ৰৰ এই সংকট কালত মাকৰ অৱস্থা কি বেলেগ হব হামন্দলানি, কিবাকে উশাহটো লৈ যে মই বাচি আছো সেয়ে বহুত। হেনকে নকপি বৌ, ইতা দৌ ভালে থাকবা লাগব, তইও ভালে থাকবা লাগব, আৰু বৰেও ভালে থাকবা লাগব। হয়তো দ ইতা আপনি বৈরে আশ্রয়, বৈরে আপনার আশ্রয়। হা কিয়া হেনকে কথা গেলা কইছ হে, বাবার কিবা হইছি নাকি? কি কু বাক্য গেলা ক হে, হেগলা কথা ক নাই, ধরি নিছি এরিনে ডাকলগি, কি করবা লাগব তাকে হে দিহা দিলু। এরিবা কিতে দে, আর দেই না নেদেবা, হেগলা সব ভগবানের হাতত। এরি নেদার কথা কে ভাবে, মোর কেন্দুর ইমান কমজোরি নয় দ, পশ্রাপাত পড়লিও মোর মাইডিয়ারও আকু নহয়, হেকনি মই গ্যারান্টি দিবে পারু। সাসেনি নাই সা দিবে নল্লু, বয়া নাপুদক পানু নাই, পান থাকলি তামোলা হানাহানুকে দিলু হই। হাও আপনি আর কে কান্দে হে মাই, আজি ঘরত সা নাই সেনি নাই, বাবা যদি ঘুরি নাহে আমার কি অবস্থা হব তাকে ভাবি তৎপ নাই। আকো কান্দে লাগা হওয়া নাই দক মাই, মাই দিয়ার থাকাওতেও এখান ঘরত বহু বস্তু নহকে থাকে। কঁঠাল গুইটাক আশ্রয় দিয়াটো মই কিন্তু একদম ভাল পনাই হাফিজ। কিনো এটা কথাকে কই থাকা হরেন, মোর চিন্তা গিলা খেন তোহাতকে অলপ বেলেগ, চাহ খাবি দ। এক কাপ খালাক দেখেতে, অপু আলি আর এক কাপ খাম দে। কোক গেছে দেখেত, ও হিও কিবা দোকান দিব আন পাইছো, ভিনে গাইছি। কিহত দোকান, জালর দোকান দিব ন, এবার পান দোকান দিব আন পা। আগে তা পানি হইছে মাছও বেসছে আগুন নিচনা, জালর দোকানে দিবা বেলা কই দেখুন। এ হরেন হ্যাঁ, এটা কথা হুদু দ, এনেহেন জাল আছে না কেনাই আই, উগ্রপন্থী গিলা খেন কয় মাস ফাঁসা দি ফাঁসি থাকবো। মানুহ মাৰি পেলাব দেই ৰা দোষী, অফিচৰ সেই কথা বিঘা লোচা বুজাই থাকোঁতে যায়, এতিয়া আকৌ সেই সুদৰ্শনৰ নিদৰ্শনৰ পাৰ্থক্য বুজাবলগীয়া হ'ল, বুজি পালি এতিয়া? হ'ব, নিজকে ইমান হিংসাম বুলি জাহিৰ কৰিব নালাগে, আগৰ মানুহজন আৰু এতিয়া মানুহজন ৰিজাই চালেই হ'ল। তাৰমানে তই কি ক'বলৈ বিচাৰিছ, আগতে মই ঘনশ্যাম আছিলো, তোক বিয়া কৰাৰ পিছত মই হেনশ্যাম হৈ গ'লো। ভগৱানে দি পঠোৱা ৰূপটো কোনেও চেনেজ কৰিব নোৱাৰে, কথা হ'ল আগতে জধলা আছিল আৰু এতিয়া চিকুণ হ'ল। শুনিলা দোষী, তাইৰ কথা শুনিলা? বেয়া নাপাবা দোষী, তুমি কিন্তু আগতকৈ চিকুণ হ'লা, বহুত চিকুণ হ'লাহে। তুমিতো ডেকা কালৰ পৰা ধুতি পাঞ্জাবীহে পিন্ধিছিলা, লং পেণ্ট চাৰ্ট পিন্ধিবলৈ বুইছা প্ৰেম, ইমান জোৰ কৰিলো নাই নুশুনে। আগৰ ধুতিখনৰ ৰূপটো মনত আছেনে দাদা, একে চিকুটি মৈলা আনিব পাৰি, পাঞ্জাবী চাৰ্টৰ ডিঙি এখিনিটো একেবাৰে এঙাৰ নিচিনা ক'লা। হ'ব পাৰে, কিন্তু জানা দোষী, তুমিতো সকলোবোৰ জানাই, কম বয়সতে ছোৱালী বিয়া দিছো, মানুহজনী হ'ল বেমাৰী, মোৰ ইফালে কাপোৰ ধুবলৈ সময় নাথাকে। হ'ব, চব কণ্ডিশ্যন বুজা হ'ল, কিন্তু প্ৰেমলতা অহাৰ পিছত যে হেডমাষ্টৰ হুলিয়া চেনেজ হ'ল, সেইটো নিজগুণে স্বীকাৰ কৰিলে ভাল হয়। শুনিলা দোষী? শুনিলো। চাহপাত চেনি দাইল মিঠাতেল চাৰ্ফ চাবোন কিবা লাগিবনে? দালিটো কাটি দক দাদা, চাউল আৰু আলু দুটামান আনিলিয়ে হ'ব, কচুৱে ভাত খাম, মিঠাতেলো নালগে, চাফ চাবোনো নালগে, সাৰেদি কাপোৰ ধুম, নাওমান চৌদাখাৰ আনব। ইয়ে ৰাম, আপুনি কিয় তেনেকে কৈছে? আকৌ মিছা কথা ক নাই দে বাবা, আমাৰ বাবা নহাক গেলি আমি এনকে চলিব লাগিব, যেখনি নহলি নহয় সেখনিহে আনব লাগব, হাত তেলানি মাৰি খোৱা চবাক গেলা আৰু এৰব লাগব। সেইবোৰ মাইন কৰি নাথাকিব, বৰলাই মোক কৈছে কি কি লাগে এখন লিষ্ট বনাই ল'বি আৰু আনি দিবি। অ দে দে, হ'ব দে হ'ব দে, এ ভোলাৰ আকৌ নহয় আই,
আঠেত কাটলি হাতঠেত গাজা বস্তু লুমাকডালো কাৱে লৰা মানৰে তার মই গ্যারান্টি দিলো আমি মানুষ চিনি পাওঁ তো এ ফলৰ উগ্ৰপন্থীয়া হি পতে ফেলছি হ্যাঁ তো দে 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 ৰাখো দে ৰাখো দে ও কি কৈছ হা ফল হেন বজাৰ কোন কৰি দিওঁ আচ্ছা এই এটা কথা কবা আহিলো ৰবা নকলি মোৰ পাপ হ'ব অ ভলাই মোক লাগালপ দিনৰে পৰাই তাৰ ইনকামৰ 100-200 টকা মোৰ তাতে জমা থৈছিল কালি হিচাপ কৰি দেখিলো অ 20,300 টকা বেছি আছে আমাৰ বাবাৰ টকা কি পিছে এটা কথা 20,000 টকা কিন্তু মই একেলগে দিব পাৰিব নহয় 5,000-6,000 মই এনেকে দি থাকিম মোৰো খৰচ হৈ গৈছে না আৰু ৰ'ব ৰ'ব এই ধৰক 1,000 টকা আজিৰ পৰাই আৰম্ভ কৰিলোঁ হিচাপ ৰাখব আপোনালোকৰো কম হ'ব নালাগে আৰু মোৰো বেছি যাব নালাগে না কি কয় হিদেশ্বৰা হে কিবা কম বুদ্ধেশ্বৰা অহাবাৰ পঞ্চায়ত ইলেকশ্যন আমাৰ এওঁ উঠিব সেইটো ফাইনেল এটা কাম কৰিবচোন তুমি এই গাঁৱৰ মানুহবোৰক আমাৰ এওঁৰ কথা কৈ ফুৰিব পাৰিবা হওক দে ভাল হ'ব মই হলি মণ্ডল এনিক বয়া পালি ৰিয়েলি মোৰ নিজকে নিজে সুধিবলৈ মন যায় আমি বাৰু সঁচাকৈ ঘোঁৰা ঘাঁহ কাটি আছো নেকি ঘোঁৰা আকৌ দিম মেডাম আজিকালি গৰু গৰু ঘাঁহ কাটি আছো বুলি সুধিব লাগিব যোগ কৰিছে কমেডি হা মই একবাৰ কবা নালগে কথাটো এই কব কব সদ্যহতে পাহৰিছে চাগে তুমি তোমাৰ চিনাকি মানুহক কৈ ফুৰিবা দেই কাকো নকওঁ বৈয়া পাইছো মই মণ্ডলিনীক আহিল মেডাম ওপৰত কিবা সম্ভেদ পাইছিনে মেডাম একো নাই এতিয়ালৈকে গাড়ীৰ নাম্বাৰটোকে উলিয়াব পৰা নাই আমি কৰি আছো কি মানে ৰাইজে কেতিয়াবা আমাক সোধে আপোনালোকে ঘোঁৰাৰ ঘাঁহ কাটি আছে নেকি ৰিয়েলি মোৰ নিজকে নিজে সুধিবলৈ মন যায় আমি বাৰু সঁচাকৈ ঘোঁৰা ঘাঁহ কাটি আছো নেকি ঘোঁৰা আকৌ দিম মেডাম আজিকালি গৰু গৰু ঘাঁহ কাটি আছো বুলি সুধিব লাগিব যোগ কৰিছে কমেডি হা চোৰেই হওক যিয়েই হওক এইখন গাঁৱৰ ভোলা নামৰ এজন ডেকা ল'ৰা অপহৰণ হৈছে হা ডিউটিৰ নামত ইনভেষ্টিগেশ্যনৰ নামত আপুনি সৰু খবৰ এটা আনি দিব পাৰিছেনে কিবা চেষ্টা কৰিছে জানো আপুনি চেষ্টা মই কৰি আছো মেডাম পাৰা নাই মই সম্ভেদ লৈ আছো নল্লি কি কৰিমে মেডাম হয় নেকি মোৰ টেনচন হ'লে মোৰ অবিষ হয় বুলি পাহৰি গ'ল হ'বলা কিহৰ টেনচন সেইবোৰ বৰ্ণনা কৰি থাকিবলৈ মোৰ এতিয়া মন যোৱা নাই প্লিজ অকণ আঁতৰি যাওকচোন মোক অকলে থাকিবলৈ দিয়ক তই শুয়ে থাক ৰাতিলৈ ভাতকেইটা মই আহি যাম দে নে এটা কাম কৰোঁ নেকি কিহৰ বা পাৰ্মিশ্যনডাল ল'ব লাগে কৰিয়ে পেলাওঁ ৰহ বৰলা কাই আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভি ভিল চোপ অব সমঝোতা নহি এয়ারটেল ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক পেপাৰ বোট আমৰস গ্লুকোভিটা অ' আৰ এছ জি জুনিয়ৰ হৰ্লিক ইণ্ডিকা ইজি হেয়াৰ কালাৰ আৰু গোদৰেজ এক্সপাৰ্ট অৰিজিনেল